আপুনি জানেনে ভাৰতবৰ্ষত সমকামিতা অপৰাধ হয়নে নহয়? এই সম্পৰ্কত 2018 ছয় ছেপ্টেম্বৰ বৃহস্পতিবাৰে ভাৰতবৰ্ষৰ মহামান্য উচ্চতম ন্যায়ালয়ে এক ঐতিহাসিক ৰায় প্ৰদান কৰাৰ পাছতেই এই বিষয়টিত স্পষ্টতা আহি পৰিছে, যাৰ ৰেকৰ্ডিং IPC বা ভাৰতীয় দণ্ডবিধি আইনৰ 377 নং ধাৰা বাতিল হোৱাৰ লগতে হোমোছেক্সুৱেলিটি বা সমকামিতা এতিয়া কোনো অপৰাধ নহয়। অৰ্থাৎ দুজন পুৰুষ বা দুজন মহিলাৰ মাজৰ অপ্ৰাকৃতিক যৌন সম্পৰ্কে এতিয়া কোনো অপৰাধ নহয়। চ' গাইজ, মই কেশৱ, আৰু আজি এই ভিডিঅ'টোত আমি ভাৰতীয় দণ্ডবিধি আইনৰ 377 ধাৰাৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ে প্ৰদান কৰা ৰায়ৰ বিষয়ে ডিছকাছ কৰিম। চ' আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সমকামিতা এক অপৰাধ বা অবৈধ বুলি উল্লেখ থকা ভাৰতীয় দণ্ডবিধিৰ 377 নং ধাৰাৰ সম্পৰ্কত ভাৰতীয় উচ্চতম ন্যায়ালয়ে এক ঐতিহাসিক বা গুৰুত্বপূৰ্ণ ৰায়দান কৰিছে। উক্ত ৰায়দানৰ মতে সমলিংগীয় সম্পৰ্ক বা সমকামিতা এতিয়াৰ পৰা কোনো অপৰাধ নহয়, যিহেতু সমাজ এখন ব্যক্তিৰ পৰা পৃথক হ'ব নোৱাৰে। মুখ্য ন্যায়াধীশ দীপক মিশ্ৰৰ নেতৃত্বত উচ্চতম ন্যায়ালয়ৰ 5-জনীয়া বিচাৰপীঠে এই ঐতিহাসিক ৰায়দান প্ৰদান কৰিছে। সৰ্বোচ্চ আদালতৰ এই ৰায়দান মতে প্ৰাপ্তবয়স্ক দুই ব্যক্তিৰ পাৰস্পৰিক বুজাবুজি বা সহমতত স্থাপন হোৱা যৌন সম্পৰ্কক অপৰাধ হিচাপে গণ্য কৰা নহয়। আপোনাৰ বুজাৰ সুবিধাৰ্থে কওঁ যে যদি কোনো এজন পুৰুষে অন্য এজন পুৰুষৰ লগত বা এগৰাকী মহিলাই অন্য এগৰাকী মহিলাৰ লগত পাৰস্পৰিক বুজাবুজি বা সন্মতি সাপেক্ষে অপ্ৰাকৃতিক যৌন সম্পৰ্ক স্থাপন কৰে, তেন্তে ইয়াক উচ্চতম ন্যায়ালয় বা কোনো আদালতে অপৰাধ হিচাপে গণ্য কৰিব নোৱাৰে। লগতে উচ্চতম ন্যায়ালয়ে ভাৰতীয় দণ্ডবিধিৰ 377 ধাৰাৰ এটা অংশক বিধি বহিৰ্ভূত, অযুক্তিকৰ আৰু সহায় অযোগ্য বুলি মন্তব্য কৰিছে। চ' গাইজ, এয়া আছিল সমকামিতা সম্পৰ্কত উচ্চতম ন্যায়ালয়ে প্ৰদান কৰা এক ঐতিহাসিক ৰায়। চ' এতিয়া আমি ডিছকাছ কৰোঁ সৰ্বোচ্চ আদালতে প্ৰদান কৰা এই ৰায়ৰ পূৰ্বতে 377 নং ধাৰাত কি কি বিধান আছিল। সৰ্বোচ্চ আদালতৰ এই ৰায়দানৰ আগলৈকে ভাৰতীয় দণ্ডবিধি আইনৰ 377 ধাৰা মতে সমকামিতা বা অপ্ৰাকৃতিক যৌন সম্পৰ্কক এক অপৰাধ হিচাপে গণ্য কৰা হৈছিল। এনে অপৰাধৰ অপৰাধীক জামিন অযোগ্য 10 বছৰ কাৰাবাস বা আজীৱন কাৰাবাসেৰে দণ্ডিত কৰাৰ প্ৰভিজন আছিল। ইয়াৰ উপৰিও কোনো জীৱ জন্তুৰ লগত যৌন কাৰ্য কৰিলে এনে অপৰাধৰ দোষীক 10 বছৰ পৰ্যন্ত কাৰাদণ্ড বা আজীৱন কাৰাদণ্ডৰে দণ্ডিত কৰাৰ প্ৰভিজনো আছিল। আমি জানো যে শেহতীয়াকৈ উচ্চতম ন্যায়ালয়ে সমকামিতা সম্পৰ্কত এক ৰায়দান দিলে, কিন্তু প্ৰকৃততে এই সমকামিতানো কি এই সম্পৰ্কে বুজিবলৈ চেষ্টা কৰোঁ আহক। হোমোছেক্সুৱেলিটি বা সমকামিতাই সমলিংগী ব্যক্তিৰ প্ৰতি উদ্ভৱ হোৱা ৰোমাণ্টিক আকৰ্ষণ বা প্ৰেমাভাৱ আৰু যৌন আচৰণ বা যৌন আকৰ্ষণ এই কথাক বুজায়। অৰ্থাৎ কোনো এজন পুৰুষে অন্য এজন পুৰুষৰ লগত বা কোনো এজন এগৰাকী মহিলাই অন্য এগৰাকী মহিলাৰ লগত আকৰ্ষিত হোৱাই হ'ল সমকামিতা। সমকামিতাই বিপৰীত লিংগৰ প্ৰতি আকৰ্ষিত হোৱা নুবুজায়। ই কেৱল সমলিংগী শ্ৰেণীকহে প্ৰতিনিধিত্ব কৰে। হোমোছেক্সুৱেলিটি বা সমকামিতাৰ এই শ্ৰেণী বা কেটেগৰীক LGBTQ নামেৰেও জনা যায়। এতিয়া আপোনালোকৰ মনত নিশ্চয় প্ৰশ্ন উত্থাপন হ'ব পাৰে যে এই LGBTQ মানেনো কি। আহক আমি এই LGBTQ কি এই বিষয়ে কিছু আলোচনা কৰোঁ। LGBTQ হ'ল এটা এব্ৰিভিয়েশ্যন বা সংক্ষিপ্ত ৰূপ, যাৰ সম্পূৰ্ণ অৰ্থ হৈছে লেছবিয়ান, গে, বায়'ছেক্সুৱেল, ট্ৰান্সজেণ্ডাৰ, কুইৰ। যদি কোনো এগৰাকী মহিলা বা ছোৱালীয়ে পুৰুষৰ পৰিৱৰ্তে অন্য এগৰাকী ছোৱালী বা মহিলাৰ প্ৰতি আকৰ্ষিত হয়, তেতিয়া আমি ইয়াক লেছবিয়ান বুলি ক'ব পাৰোঁ। দ্বিতীয়তে গে বুলিলে এক শ্ৰেণীৰ পুৰুষক বুজা যায় যি মহিলাৰ পৰিৱৰ্তে পুৰুষৰ প্ৰতিয়েই যৌন ইচ্ছা বা প্ৰেমাভাৱ প্ৰকাশ কৰিবলৈ চেষ্টা কৰে বা আগ্ৰহিত হয়, তেনে ক্ষেত্ৰত তেওঁলোকক গে বুলি কোৱা হয়। অৰ্থাৎ দুজন পুৰুষৰ মাজত থকা প্ৰেমাভাৱ আৰু যৌন সম্পৰ্কক গে বুলি কোৱা হয়। তৃতীয়তে বাইছেক্সুৱেল বুলি সেইসকল লোকক বুজোৱা হৈছে যিসকল পুৰুষ আৰু মহিলা উভয়ৰ প্ৰতিয়েই যৌন সম্পৰ্ক স্থাপনত আগ্ৰহী হয়। চতুৰ্থতে ট্ৰান্সজেণ্ডাৰ হ'ল সেইসকল ব্যক্তি যিসকলে নিজৰ জেণ্ডাৰ বা লিংগ নিজস্বভাৱে বা মেডিকেল ছায়েন্সৰ সহায়ত পৰিৱৰ্তন কৰি লয়। ট্ৰান্সজেণ্ডাৰ হ'ল দুটা শব্দৰ সমষ্টি, ট্ৰান্স আৰু জেণ্ডাৰ। ট্ৰান্স শব্দৰ অৰ্থ হ'ল ওলোটা বা বিপৰীত আৰু জেণ্ডাৰ শব্দৰ অৰ্থ হ'ল লিংগ। সেয়েহে
ই তেনে লোকক বুঝায় যার খৰিটো পুৰুষৰ দৰে হয় আৰু তেওঁলোকৰ স্বভাৱ চৰিত্ৰ বা আচৰণ মহিলাৰ দৰে হয়, অন্যথা তেওঁলোকৰ খৰিৰ মহিলাৰ দৰে হয় কিন্তু তেওঁলোকৰ আচৰণ বা ব্যৱহাৰ পাতি পুৰুষৰ দৰে হয়, তেনে ব্যক্তিক ট্ৰান্সজেণ্ডাৰ বুলি কোৱা হয়। পঞ্চমতে, কুৱেৰ হ'ল সেইসকল লোক যিসকলে নিজৰ যৌন আকৰ্ষণক লৈ সদায় কনফিউজনত থাকে, অৰ্থাৎ তেওঁলোক মহিলাৰ প্ৰতি যৌন আকৰ্ষিত নে পুৰুষৰ প্ৰতি যৌন আকৰ্ষিত এই সম্পৰ্কে তেওঁলোক নিশ্চিত নাথাকে, নাইবা এনে লোকে নিজ যৌন ইচ্ছা প্ৰকাশ কৰিবলৈ ইচ্ছা নকৰে। চ' গাইজ, এই ভিডিঅ'টোত আপোনালোকে জানিবলৈ পালে যে শেহতীয়াকৈ উচ্চতম ন্যায়ালয়ে কি ৰায় প্ৰদান কৰিছিল, আৰু লগতে আপোনালোকে জানিবলৈ পালে যে ৰায়দানৰ পূৰ্বতে ভাৰতীয় দণ্ডবিধিৰ 377 নম্বৰ ধাৰাত কি কি বিধান আছিল। চ' ভিডিঅ'টো চাই কেনে পালে আমাক কমেণ্ট ছেকশ্যনত আহি জনাব, আৰু যদি ভাল পাইছে প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক, আৰু লগতে যদি আমাৰ এই ভিডিঅ'টি ফেচবুক পেজত চাইছে তেন্তে পেজটো লাইক কৰক, আৰু যদি আমাৰ ইউটিউব চেনেলত চাইছে তেন্তে আমাৰ ইউটিউব চেনেল জ্ঞানজ্যোতি এছকেক ছাবস্ক্রাইব কৰক, লগতে বেল আইকনত প্ৰেছ কৰক যাতে আমাৰ দ্বাৰা আপলোড কৰা প্ৰতিটো ভিডিঅ' আপোনালোকে মিছ নকৰে। থেংক ইউ, থেংকছ ফৰ ৱাচিং।